নমস্কাৰ চিটি 18ৰ সৈতে ষ্টুডিঅত মই প্ৰিয়াংকা। উদালবাকৰা মডাৰ্ণ ইংলিছ স্কুলৰ ছাত্ৰীৰ মৃত্যুক লৈ উত্তাল মহানগৰী। অষ্টম শ্ৰেণীৰ ছাত্ৰীগৰাকীৰ মৃতদেহ ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰিলে পৰিয়াল তথা স্থানীয় ৰাইজে। প্ৰতিবাদী শিক্ষাৰ্থী অভিভাৱক তথা ৰাইজে অৱৰোধ কৰিলে লাল গণেশ কাহিলিপাৰা পথ। ঘটনাৰ উচিত তদন্তৰ লগতে বিদ্যালয়খনৰ অধ্যক্ষা শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী কৰে প্ৰতিবাদকাৰীসকলে। এজাহাৰ দাখিলৰ পিছতো অধ্যক্ষাগৰাকীক গ্ৰেপ্তাৰ নকৰাত আৰক্ষীৰ বিৰুদ্ধে ক্ষুব্ধ হৈ পৰিছে ছাত্ৰীগৰাকীৰ পৰিয়ালৰ লগতে আত্মীয়। পথ অৱৰোধ কৰি সাব্যস্ত কৰা প্ৰতিবাদত উত্তপ্ত হৈ পৰে পৰিস্থিতি। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা চলায় যদিও ন্যায় নোপোৱা পৰ্যন্ত প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ ক্ষুব্ধ জনতাৰ। উল্লেখ যে জীৱন মৃত্যুৰ সৈতে যুঁজি আজি পুৱতি নিশা নিয়তিৰ ওচৰত হাৰ মানিছিল অষ্টম শ্ৰেণীৰ ছাত্ৰীগৰাকীয়ে। বিদ্যালয়ৰ ষষ্ঠ মহলাৰ পৰা জঁপিয়াই আত্মহত্যাৰ চেষ্টা চলোৱা ছাত্ৰীগৰাকী চিকিৎসাধীন হৈ আছিল হায়াত হস্পিটেলত। কিন্তু পুৱতি নিশা অহা দুঃখবৰটোৰ পিছতে কান্দোনত ভাগি পৰে ছাত্ৰীগৰাকীৰ পৰিয়াল। এই বিষয়ে আমি কথা পাতিম আমাৰ সাংবাদিক উৎপল হালৈৰ সৈতে। উৎপল হালৈ, আপোনাৰ ওচৰলৈ আহিছোঁ। হয় চাওক, যোৱাকালি যি কণমানী কিশোৰীগৰাকীৰ মৃত্যুৰ পিছতে উত্তপ্ত হৈ পৰিছিলে পৰিস্থিতি আৰু আজি দিনৰ ভাগত বিদ্যালয়ৰ সন্মুখত মৃতদেহ ৰাখি প্ৰতিবাদ সাব্যস্ত কৰিছিলে। সমান্তৰালভাৱে অধ্যক্ষাগৰাকীৰ যি বাসগৃহ আছে, বাসগৃহ গৃহ নম্বৰ 16 গৈ তেখেতসকলে প্ৰতিবাদ সাব্যস্ত কৰিছিলে। প্ৰতিবাদ সাব্যস্ত কৰাৰ পিছতো কিন্তু তেখেতসকলৰ ঘৰৰ পৰা কোনো লোক ওলাই নাহিলে। তাৰ বিপৰীতে দিছপুৰ যিগৰাকী ACP আছে, ACPগৰাকীয়ে তেখেতে মন্তব্য দিছিলে যে এক ঘণ্টাৰ ভিতৰত কৰায়ত্ত কৰা হ'ব, তেখেতৰ মোবাইল লোকেশ্যন ট্ৰেক কৰা হৈছে, আমবাৰীত পোৱা হৈছে। কিন্তু এক ঘণ্টা নহয়, এতিয়া দুঘণ্টা উকলি গ'ল, কিন্তু এই মুহূৰ্তলৈকে আটক বা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই। তাৰে পৰিণতিতে ক্ষুব্ধিত হয় এনেদৰে মহানগৰীৰ লাল গণেশৰ পৰা যি কাহিলিপাৰা সংযোগী মূল পথ আছে, অৰ্থাৎ গণেশগুৰি পথ সংযোগী পথ, তেখেতসকলে আবদ্ধ কৰিছে। আৰু সমান্তৰালভাৱে আৰক্ষী প্ৰশাসনৰ ACP DCP OC ভাৰপ্ৰাপ্ত বিষয়াসকলকে ইতিমধ্যে জবাবদিহি কৰিছে। সমান্তৰালভাৱে যদিহে চোৱা যায়, এই মুহূৰ্তত মোৰ সতীৰ্থ দেখুৱাইছে মৃতদেহ ৰাজপথতে আছে, যিমান দূৰলৈকে কেমেৰা লেন্সেৰে ঢুকি পায় সকলোলৈকে দেখুৱাব। দুয়োফালে প্ৰতিবাদৰ মুখৰ পৰিৱেশ সৃষ্টি হৈছে আৰু ACP DCPক এতিয়া আবদ্ধ কৰি ৰাখিছে স্থানীয় লোকে। আৰু মই স্থানীয় লোকৰ পৰাই ভাষ্য ল'বলৈ চেষ্টা কৰিম, যিহেতু তেখেতসকলে ক্ষোভিত হৈ পৰিছিলে। দাদা, কিয় আপোনালোকে এনেদৰে তেখেতসকলক ৰাখিব লগা হ'ল, কওকচোন। আচ্ছা, আমি মডাৰ্ণ স্কুলৰ যিজন ছাত্ৰী, অষ্টম শ্ৰেণীৰ ছাত্ৰী জিঞ্জিৰি দেউৰী, তাত আজি তিনিদিন হৈ গ'ল ঘটনাটো হৈ যোৱাৰ পিছত। পাঁচতলৰ বিল্ডিঙৰ ওপৰৰ পৰা আমাক জঁপিয়াই দিছে। তাত মানে আমি জানিছোঁ যে প্ৰিন্সিপাল যিজন জোনালী দাস, তাৰ কিছু মানে ষড়যন্ত্ৰ আছে বুলি শুনিছোঁ আমি। অত্যাচাৰ কৰাৰ কাৰণে, আত্মসহন ল'বৰ কাৰণে বাধ্যতা কৰাইছে বুলি আমি জানিব পাৰিছোঁ। আৰু এই ঘটনা হৈ যোৱাৰ পিছতো অসম আৰক্ষী যিটো ভূমিকা ল'ব লাগিছিলে আজিৰ তাৰিখলৈকে, কিন্তু দুষ্টিকাৰীক যিজন মানে জোনালী দাস, এই জোনালী দাসক এৰেষ্ট কৰিব পৰা নাই, যাৰ কাৰণে আজি এই ছোৱালীজনীৰ আত্মাৰ হিৰশান্তিৰ কাৰণে আজি দল সংগঠন আমি ওলাই আহিছোঁ। আমি ট্ৰাইবেল সংঘৰ পৰা কণ্ডেম দিছোঁ। এইটো কাৰণে অসম আৰক্ষীয়ে অতি শীঘ্ৰে এই দুষ্কৃতিকাৰীক কাৰায়ত্ত কৰি পেলাই উচিত শাস্তি দিবৰ কাৰণে আমি দাবী জনাইছোঁ। তেখেতসকলৰ মন্তব্য দুষ্কৃতিকাৰী বুলি উল্লেখ কৰিছে অধ্যক্ষগৰাকী আৰু অধ্যক্ষক গ্ৰেপ্তাৰ কৰাৰ দাবী কৰিছে। আৰু আমাৰ হাতত যি এটা খবৰ আহি পৰিছে, অধ্যক্ষগৰাকীয়ে ফাটাছিল আমবাৰীলৈকে মোবাইল লোকেশ্যন পাইছিল আৰু মোবাইল অন আছিলে, পৰৱৰ্তী পৰ্যায়ত মোবাইল অফ কৰি দিছে। আৰু সমান্তৰালভাৱে আমাৰ হাতত আন এক বিশেষ তথ্য আছে যে জাইলো বাহনেৰে ৰাতিপুৱা 6 বজাত তেখেতে বাসগৃহৰ পৰা ওলাই গৈছিলে আৰু জাইলো বাহনেৰে ওলাই গৈ ইয়াৰ স্থানৰ পৰা, অৰ্থাৎ আমাৰ হাতত আৰু এটা খবৰ আছে যে বহিৰাজ্যলৈ প্ৰৱেশ কৰিছে বুলি আমাৰ হাতত খবৰ আছে। কোনো ৰেলযোগে যোৱা নাই বা কোনো হেলিকপ্টাৰ যোগে বা এৰোপ্লেন যোগে যোৱা নাই, বিমান যোগে যোৱা নাই, যিহেতু সেই যোগে গ'লে তেখেতসকলে টিকটত তেখেতসকলৰ পৰিচয় পাব। সেয়েহে সম্পূৰ্ণ পৰিচয় গোপনে ৰাখি দুখন জাইলো বাহনত ৰাতিপুৱাৰ ভাগত তেখেতসকলে বাসগৃহৰ পৰা উঠি তেখেতসকলে গৈছিলে বুলি আমাৰ হাতত এক তথ্য আছে। আৰু সমান্তৰালভাৱে উল্লেখ কৰিম যে যিহেতু ACPগৰাকীয়ে উল্লেখ কৰিছিলে এক ঘণ্টাৰ ভিতৰত আমি আটক বা গ্ৰেপ্তাৰ কৰিম, কিন্তু এক ঘণ্টা উকলি গ'ল, এতিয়াও কিন্তু তেখেতসকলে আটক বা গ্ৰেপ্তাৰ কৰিব পৰা নাই, যাৰ ফলত এনেদৰে অসম আৰক্ষী লোকক এই মুহূৰ্তত আবদ্ধ কৰি ৰাখিছে সকলো স্থানীয় লোকে। যিফালে চোৱা যায় সিফালে হয়, যিহেতু লোকেশ্যন ট্ৰেক কৰা বুলি কৈছিলে আৰু কোৱা হৈছিলে যে কিছু সময় আগলৈকে বা আৰক্ষীয়ে জানিছিলে যে কিমান সময়লৈকে লোকেশ্যনটো ট্ৰেক কৰিব পৰা হৈছে, কিন্তু তাৰপিছতো গ্ৰেপ্তাৰ কৰা হোৱা নাই বা আটক কৰা হোৱা নাই আৰু এতিয়া বাহিৰলৈ যোৱা বুলিও আপুনি তথ্য কৰিছে, প্ৰকাশ কৰিছে। গতিকে এই সন্দৰ্ভত আৰক্ষীৰ ভাষ্য কি, আৰক্ষীয়ে কি কয় এই সন্দৰ্ভত?
আরক্ষীর আমি এসিপি যি আছিলে তেখেতৰ মন্তব্য লৈছিলে, হিমাংশু দাসৰ মন্তব্য লোৱাৰ সময়ত তেখেতে স্পষ্টভাৱে উল্লেখ কৰিছিল যে আধা ঘণ্টাৰ ভিতৰত আমি আটক বা গ্ৰেপ্তাৰ কৰিম। আমিন গাঁৱত তেখেতৰ ক্ষমা কৰিব ফাটাছিল আম্বাইত আমি লোকেশ্যন পাইছিলোঁ, সেই লোকেশ্যনলৈকে গৈ আমি গ্ৰেপ্তাৰ কৰিম। কিন্তু এই মুহূৰ্তত কিছু সময় পূৰ্বে হিমাংশু দাস আকৌ ঘূৰি আহিছে, কিন্তু কোনো লোকক আটক বা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই। যোৱাকালি এফ আই আৰ দিয়া হৈছিলে, যোৱাকালি এই এফ আই আৰ দিয়াৰ পিছত এই মুহূৰ্তত উত্তপ্ত হৈ পৰিছে পৰিস্থিতি। মই সতীৰ্থই দেখুৱাব এই মুহূৰ্তত আৰক্ষীসকল বা অৰ্ধসামৰিক বাহিনীসকলক ঘেৰাও কৰি ধৰিছে, কোনো উত্তৰ দিব পৰা নাই, জবাবদিহি কৰিছে যে কিয় ইমান সময় হ'ল, কিয় ওলাই দিব পৰা নাই। যিহেতু উল্লেখ কৰিছিলে মাত্ৰ 30 মিনিটৰ ভিতৰতে আমি আটক বা গ্ৰেপ্তাৰ কৰি আনিম, কিন্তু খালী হাতেহে উভতি আহিল হিমাংশু দাস ডাঙৰীয়া। তাৰে পৰৱৰ্তী পৰ্যায়ত এতিয়া হিমাংশু দাসক এতিয়া জবাবদিহি কৰিছে যে উত্তৰ লাগে কিয় আটক বা গ্ৰেপ্তাৰ কৰিবলৈ হোৱা নাই। যোৱাকালি এফ আই আৰ দিয়া হৈছিলে, যোৱাকালি গোচৰ ৰুজু কৰা হৈছিলে, কিন্তু এই মুহূৰ্তলৈকে কিন্তু গোচৰ নম্বৰো দিব পৰা নাই আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা। সঁচাকৈ গোচৰটো ৰুজু হৈছেনে নাই সেয়াও কিন্তু এই মুহূৰ্তত সন্দিহান হৈ আছে। আমি অসম আৰক্ষীৰে হওক বা ভাৰপ্ৰাপ্ত বিষয়াগৰাকীলৈ যোগাযোগ কৰিছিলোঁ যে গোচৰ নম্বৰ কিমান, কিন্তু গোচৰ নম্বৰ এতিয়ালৈকে ক'ব পৰা নাই। আৰু যদি চোৱা যায় মৃদু পৱন নেওগেও কিন্তু এনেদৰে পলাতক হৈ আছিলে, কিন্তু কোৰ্টত বাৰে বাৰে জামিন আবেদন কৰিছিলে। আৰু তেনেদৰে এই যিগৰাকী অধ্যক্ষ পলাতক হৈ আছে এতিয়া অধ্যক্ষগৰাকীয়েও কোৰ্টত জামিন ল'ব নেকি, তেনেধৰণৰ কথা কিন্তু সময় উকলাৰ লগে লগে পোহৰলৈ আহিছে, বা আৰক্ষী প্ৰশাসনে আচলতে পলাই যোৱাত সহায় সহযোগে কৰিলে নেকি। যিহেতু যোৱাকালি সন্ধিয়াৰ ভাগতে গোচৰ দাখিল কৰা হৈছিলে, সেই গোচৰত তেখেতসকলে কিয় তদন্ত নকৰিলে, যোৱাকালি দিনটোত কিয় তেখেতৰ ঘৰলৈকে নগ'ল, বা যোৱাকালি তেখেতক ফোন কৰি কিয় নামাতিলে, এইসমূহ কথা কিন্তু সময় উকলাৰ লগে লগে পোহৰলৈ আহিছে। আৰু শেষৰবাৰ লোকেশ্যন প্ৰায় 2:30 আম্বাৰীৰ ওচৰে পাজৰে পাইছিলে, কিন্তু পৰৱৰ্তী পৰ্যায়ত সেই স্থানত লোকসকলক আশ্বাস দিছিলে। মৃতদেহ থকা স্থানত বিদ্যালয়ৰ সন্মুখ ভাগত এচিপি হিমাংশু দাসে আশ্বাস দি কৈছিলে যে মই আধা ঘণ্টা বা 1 ঘণ্টাৰ ভিতৰত তেখেতক আটক বা গ্ৰেপ্তাৰ কৰি লৈ আহিম। কিন্তু এতিয়া 3 ঘণ্টা উকলি গ'ল, আটক বা গ্ৰেপ্তাৰ কৰি তেখেতে খালী ইয়াতে আহিলে, সেইবাবে আকৌ ক্ষুব্ধ হৈ পৰিছে এই লোকসকল। আৰু এই মুহূৰ্ততে কিন্তু মহানগৰীৰ ৰাজপথত এনেদৰে এম্বুলেঞ্চত ৰাখি থোৱা হৈছে, ৰাজপথ আৱদ্ধ কৰি দিয়া হৈছে। এয়া হৈছে মহানগৰীৰ গণেশগুৰি সংযোগী মূলপথ, আৰু গণেশগুৰি সংযোগী মূলপথত এনেদৰে আৱদ্ধ কৰা হৈছে। একাংশ মহিলা আছে, আমি তেখেতসকলৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম যদিহে সম্ভৱ হয়। বাইদেউ আপোনালোকে এনেদৰে কিয় প্ৰতিবাদ কৰিব? আমি এই ছোৱালী যোনে দুখ দিলে এই শাস্তি দিবই লাগিব। আমি উঠি অহা ল'ৰা ছোৱালীবিলাক এই মডাৰ্ণ স্কুল যোনজন দায়িত্ব লোৱা প্ৰিন্সিপালজনকে আমি শাস্তি দিবই লাগিব। এজন দুজন নহয় 3 জনলৈকে এতিয়ালৈকে শুনি পাই আছোঁ আমি। যিমান পাৰে ইমান চৰকাৰে শাস্তি দিব লাগিব, আৰু ঘোচ খাব নালাগে চৰকাৰ পুলিচে, যাতে ফাঁচি দিবই লাগিব। আমাৰ দাবী মানি ল'বই লাগিব। আমি আমি ছোৱালী মানে আমি আৰু ল'ৰা ছোৱালী আছে, চবৰে এনেকুৱা এক সময়ত এনেকৈ হ'ব, এই স্কুলত নপঢ়াও কথা নহয়, চবে পঢ়িব। এই স্কুলৰ যোনজন পঢ়িব এনেকৈ যদি 8 বছৰ বা 2 বছৰ মাজে মাজে এই ঘটনা ঘটি থাকিলে এই স্কুলখন বন্ধ কৰিবই লাগিব, আমাৰ দাবী এইটো মানিবই লাগিব চৰকাৰে। আৰু সমান্তৰালভাৱে এটা কথা উল্লেখ কৰিম প্ৰিয়ংকা, বিগত 2014 চনত আজিৰ পৰা 7 বছৰ আগতো কিন্তু আন এজন কিশোৰে কিন্তু আত্মহত্যা কৰিবলৈ বাধ্য কৰাইছিল এইগৰাকী অধ্যক্ষাই। আমাক কিছু সময় পূৰ্বে তেখেতৰে যি সতীৰ্থ আছে, সতীৰ্থই মন্তব্য দিছিলে স্কুলত ৰাজহুৱাকৈ তেখেতক ককৰ্থনা কৰা হৈছিলে, ভৎসনা কৰা হৈছিলে। তাৰে পৰিপ্ৰেক্ষিততে ঘৰত গৈ সেই নেপালী সম্প্ৰদায়ৰ লোক কিশোৰগৰাকীয়ে কিন্তু আত্মহত্যাৰ নিচিনা পন্থা বাছি লৈছিলে। আৰু এজন যুৱক আছে, আমি তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম আপোনালোকে কি বিচাৰি এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে। প্ৰতিবাদ আচলতে সঁচা অৰ্থত সঁচা কথা ক'ব গ'লে অতি দুৰ্ভাগ্যজনক। আজি এফ আই আৰ দাখিল কৰা 48 ঘণ্টা ইতিমধ্যে অতিক্ৰম হৈ গৈছে, অথচ আজিৰ তাৰিখলৈকে তেওঁ গ্ৰেপ্তাৰ কৰিব পৰা নাই, বা গ্ৰেপ্তাৰ কৰিব পৰা যিখিনি ব্যৱস্থা কৰিব লাগে এইখিনি কাম কৰা নাই। সঁচাই দুৰ্ভাগ্যজনক, মানে ইমান এটা ডাঙৰ মৰ্মান্তিক ঘটনা হৈছে। আৰু ইতিমধ্যে আপোনালোকে খবৰ নিশ্চয় পাইছে, এই যিটো অভিযোগ হয়, যিটো ঘটনা হৈছে, এইটো ফাৰ্ষ্ট টাইম হোৱা নাই। ইতিমধ্যে আমি গম পাইছোঁ 3rd টাইম হৈছে এই ঘটনাটো। তাৰ পাছতো সেই একেজনী প্ৰিন্সিপাল, সেই একে স্কুল, একে কণ্ডিশ্যন বাৰে বাৰে কিয় হৈ থাকিবলগীয়া হৈছে? তেওঁ আচলতে কেনেকৈ মেনেজ কৰে? তেওঁৰ ফ্ৰাষ্ট্ৰেশ্যনৰ কাৰণে যদি কোনোবা এগৰাকী ছাত্ৰীৰ মৃত্যু হৈছে, তাৰ পাছতো তেওঁ কেনেকৈ হাৰি যাব পাৰে? আপুনি চিন্তা কৰকচোন, তেওঁ কেনেকৈ মেনেজ কৰে? আমি এটা আল্টিমেটলি কথাটো এনেকৈ হৈছে, আমি গৃহ বিভাগৰ ওপৰত আমাৰ একো বিশ্বাস নাইকিয়া হৈ যাব লাগিব নেকি? আমি তাৰ ওপৰত আমি একোৱে বিশ্বাস ৰাখিব নোৱাৰিম নেকি? গতিকেলৈ আমি এতিয়া এইটোৱে বিচাৰিছোঁ, অতি সোনকালে গ্ৰেপ্তাৰ কৰি তেওঁক ফাঁচি আদালতত বিচাৰ কৰি অতি সোনকালে তেওঁক ফাঁচি দিয়ক, অতি সোনকালে ফাঁচি দিয়ক, অতি সোনকালে ফাঁচি দিয়ক। এয়া আছিলে তেখেতসকলৰ মন্তব্য। এইটো তৃতীয়বাৰৰ বাবে সংঘটিত হোৱা ঘটনা, এই প্ৰথমবাৰ নহয়। এইবাৰ যি দেউৰী পাঠিৰ আন এগৰাকী কিশোৰ ইতিমধ্যে যোৱাকালি মৃত্যু হ'ল, তেওঁ কিন্তু 3 নম্বৰহে। তাৰে পূৰ্বে কিন্তু এনেধৰণৰ 2টাকৈ ঘটনা সংঘটিত হৈছিলে, তেতিয়া আৰক্ষীয়ে কিয় ব্যৱস্থা লোৱা নাই, এইধৰণৰ কথাসমূহ উল্লেখ কৰিছে। আৰু যদিহে চোৱা যায়, আমি যি উল্লেখ কৰিছিলোঁ যে প্ৰিন্সিপালৰ ভতিজাকৰ সৈতে প্ৰেমৰ সম্পৰ্ক আছিলে, আৰু যি সম্পৰ্কৰ ফলত এনেধৰণে আৰু এক উত্তপ্ত পৰিৱেশ সৃষ্টি হৈছে, এই মুহূৰ্তত দেখুৱাইছোঁ আমি এফালৰ দৃশ্য। যিফালে চোৱা যায় ইফালে লোকেল অৰণ্য হৈ পৰিছে,
হৈছে আৰু এয়া লালগণেশৰ পৰা গণেশগুৰি সংযোগী পথ এনেদৰে আবদ্ধ কৰি ৰখা হৈছে প্ৰায় দুঘণ্টাতকৈ অধিক সময় হ'ল এতিয়াও তেখেতসকল যোৱা নাই আৰু প্ৰতিবাদকাৰীসকলৰ স্পষ্ট মতামত যেতিয়ালৈকে গ্ৰেপ্তাৰ নহয় দোষী তেতিয়ালৈকে এনেদৰে আবদ্ধ কৰি ৰাখিব বুলি তেখেতসকলে স্পষ্টভাৱে জনাইছে আৰু যিগৰাকীয়ে উল্লেখ কৰিছিলোঁ যে দাস উপাধিৰ আৰক্ষী বিষয়া এজনে তেখেতসকলক ধমক দিছিলে বা ভাবুকি দিছিলে সেই দাস উপাধিৰ লগতে আমি ফোনযোগে চেষ্টা কৰিছিলোঁ তেখেতৰো কিন্তু আজি আমি মোবাইল ফোন অফ পাইছোঁ সমান্তৰালভাৱে জোনালী দাস নামৰ যিগৰাকী অধ্যক্ষ আছে অধ্যক্ষগৰাকীৰো কিন্তু এই মুহূৰ্তত মোবাইল ফোন অফ আছে প্ৰিয়ংকা হয় যিহেতু কোৱা হৈছিলে যে টুকাত এটা ল'ৰা এজনৰ নামৰ কথা কৈছিলে আৰু সেইজন সম্পৰ্কত জোনালী দাসৰ ভতিজাক বুলি জানিব পৰা গৈছে গতিকে তেওঁলোকৰ সৈতে যোগাযোগ হৈছে নেকি বা সেই ল'ৰাজনে কিবা কৈছে নেকি কিবা সোধপোছ কৰিছে নেকি বা পৰিয়ালৰ কোনো লোকক পাইছে নেকি আৰক্ষীয়ে হয় চাওক আমি ৰাতিপুৱাৰে পৰা উল্লেখ কৰিছোঁ যে যোৱাকালিয়ে এফ আই আৰখন দাখিল কৰা হৈছিলে কিন্তু এফ আই আৰখন দাখিল কৰাৰ পিছতো যিধৰণৰ তৎপৰ হ'ব লাগিছিলে আৰু সেই ধৰণৰ তৎপৰতা লোৱা নাই তাৰ বিপৰীতে অপৰাধীক ৰক্ষণাবেক্ষণ দিয়াৰ আন এক অভিযোগহে উত্থাপন কৰিছে ইয়াৰে লোকসকলে কিয়নো যিখন আচলতে ছুইচাইড নোট আছিলে সেই ছুইচাইড নোটখন কিন্তু ছোৱালীৰ ফালৰ মানুহক বা অভিভাৱকক দিয়া হোৱা নাই দেখুওৱা হোৱা নাই তাৰ বিপৰীতে ল'ৰাৰ ফালৰ যিগৰাকী পিতৃ এজন উচ্চপদস্থ আৰক্ষী বিষয়া হোৱাৰ বাবে সেই তেখেতক চাব দিয়া হোৱা বুলি জনাইছিলে আৰু উচ্চপদস্থ বিষয়াগৰাকী দাস উপাধিৰ আমি তেখেতৰ সৈতে যোগাযোগ কৰিছিলোঁ আৰু তেখেতৰ কিন্তু আজি মোবাইল ফোন অফ পাইছোঁ তাৰ বিপৰীতে কিন্তু আৰক্ষী প্ৰশাসনে কিন্তু এতিয়ালৈকে তেখেতক মোবাইল ফোন যোগে হওক বা যোগাযোগ কৰা নাই বুলি আমাৰ তাত তথ্য আছে বা খবৰ আছে তাৰ বিপৰীতে যদি চোৱা যায় জোনালী দাসক আমাৰ নিউজ এইটিনৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে তেখেতক ফোন যোগে মতা হৈছিলে বা ফোন লোকেশ্যন ট্ৰেক কৰা হৈছিলে তাৰে পূৰ্বত কিন্তু তেখেতক মতা হোৱা নাছিলে বা তেখেতক বিচৰা হোৱা নাছিলে আৰু যোৱাকালিৰ দিনটোতে যিহেতু কিশোৰীগৰাকী চিকিৎসাধীন হৈ আছিলে হায়াত হস্পিতালত তেনে সময়ত কিন্তু হায়াত হস্পিতাললৈকে তেখেতসকলৰ বিদ্যালয়ৰ ফালৰ পৰা যিধৰণৰ খবৰ ল'ব যাব লাগিছিলে বা তেখেতসকলৰ খবৰ নোলোৱাৰো কিন্তু আন এক অভিযোগ উত্থাপন কৰিছে সমান্তৰালভাৱে পঞ্চম মহলৰ পৰা যি জপিয়া এতিয়া নিথৰ কিশোৰী দেহৰ কিন্তু মৃতদেহ এতিয়াও ৰাজপথত আছে তেখেতসকলে বাৰম্বাৰ উল্লেখ কৰিছে যে যিগৰাকী পিতৃ আছিলে যে কিশোৰৰ আন যি প্ৰেমৰ সম্পৰ্কত কিশোৰগৰাকীৰ পিতৃৰ কিন্তু যোৱাকালি খবৰ ল'ব গৈছিলে হস্পিতাললৈ কিন্তু আজি কিন্তু তেখেতসকলৰ মোবাইল ফোন অফ আছে সমান্তৰালভাৱে সেই তেখেতসকলৰ সেই পৰিয়ালটো কিন্তু আমাৰ ওচৰত যি খবৰ আছে পৰিয়ালটো কিন্তু গুৱাহাটী মহানগৰীত নাই দুখনকৈ জাইল বাহনত উঠি ৰাতিপুৱা 5 বজাতে সেই তেখেতসকলে আবাস গৃহৰ পৰা কিন্তু বহিৰাজ্যলৈ ৰাওনা হোৱা বুলি খবৰ আহিছে আৰু সন্ধিয়া 3 বজালৈকে ফাটাছিল আম্বাৰীতে তেখেতসকলে আছিলে পৰৱৰ্তী পৰ্যায়ত কিন্তু তেখেতসকল বহিৰাজ্যলৈ যোৱা বুলি আন এক খবৰ আহিছে আমাৰ ওচৰত হয় উৎপল এতিয়া ক'ব লাগিব যে কেইবাটাও প্ৰশ্ন উত্থাপন লৈ এনেদৰে উত্তপ্ত কৰি তুলিছে ৰাজপথ কাৰণ আৰক্ষীক জবাবদিহি কৰিছে বিভিন্ন অভিযোগ আছে কালিৰ পৰা তেওঁলোকে এজাহাৰ দিয়াৰ পিছতো বিহিত ব্যৱস্থা নলোৱাৰ বা আজি ইমানখিনি তথ্য থকাৰ পিছতো কেনেদৰে আটক নহ'ল বা কেনেকৈ হাৰি গৈছে বা কেনেকৈ পলাবলৈ সক্ষম হৈছে সেই বিষয়ে বিভিন্ন ধৰণৰ প্ৰশ্নৰ মাজত এতিয়া আৰক্ষী আৰু এই লৈ এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে ধন্যবাদ জনাইছোঁ উৎপল এয়া আছিলে কাহিলীপাৰাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ যিহেতু মানে মানে এখেতসকলে কৈ আছে যে মানে এনেকৈ যদি আপোনাৰ মানে চবৰে আগত গালি দিয়া বুলি শুনিছোঁ তো ডেট ইজ আ ভেৰি ৰং থিং মানে এজ এ প্ৰিন্সিপাল লাইক তেওঁ জানিব লাগে কিখিনি কৰা উচিত হয় আৰু আগতেও এনেকুৱা কেছ হৈছিলে 2013ত হৈছিলে ছেইম কেছ ছেইম মেণ্টেল হেৰাছমেণ্টৰ কাৰণে ছেইম মানে আৰু এজন ল'ৰাই আপোনাৰ ছুইচাইড কৰিছিলে চ' এইটো আপোনাৰ 2 নম্বৰ কেছ সেইকাৰণে এতিয়া লেটছ চি কি হয় আৰু আই জাষ্ট হোপ দেট পুলিচে পুৰা মানে কাৰেক্ট একশ্যন লওক আৰু কোনো মানে কোনো এটা পাৰ্টিকে যাতে আপোনাৰ মানে ফেভাৰ নকৰে আৰু সেইটোৱে ক'ব বিচাৰিছোঁ কথাখিনি এনেকুৱা লাগিছে মিছা আশ্বাস নিচিনা লাগিছে তেওঁলোকে যে কৈছে আমি ৱৰ্ড দিছোঁ তেওঁলোক এৰেষ্ট কৰিমেই বুলি কৈছে কিন্তু এৰেষ্ট কৰিম বুলি কৈ তেওঁলোকে মিছা আশ্বাস দিয়ে গুচি গ'ল যে তেওঁলোকে যিহেতু কৈছে যে তেওঁ লোকেশ্যন ট্ৰেক কৰি আছোঁ তেওঁ আমুকত আছে ইয়াত নাই লোকেশ্যন ট্ৰেক কৰিব লাগে যদি তেওঁ কৈছে আমাক যাব দিলেহে আমি ধৰিব পাৰিম তো আকাশে তেওঁলোকে ইনডাইৰেক্টলি চাগে যিটো পলিটিক্স টাইপৰ কথাটো হৈছে তেওঁলোকে যেনেকৈ আমাক যে মানুহখিনি যাওক নৰ্মেল হোৱা পৰিস্থিতিটো কণ্ট্ৰল ৰুম নাই নেকি তালৈ ফোন কৰিবলৈ এনেকৈ দেখোন কেমিলিয়ন এটা গ'লে ফোন কৰি দিলে গোটেই ঘেৰাওটিয়ে গোটেই অসম ঘেৰাও মাৰে তেনেহ'লে ইয়াৰ পুলিচে কিয় কৰা নাই সেইটো এইটো তেখেতে প্ৰশাসনৰ গাফিলতি হৈছে বুলি আমি ডাইৰেক্ট কৈছোঁ আৰু সেইটো সেইটো কাৰণে এতিয়া আমাৰ ৰাইজে মানে তেখেতৰ ঘৰৰ আগত ধৰ্ণা দি থাকিব যেতিয়ালৈকে প্ৰিন্সিপালক এৰেষ্ট কৰা নহয় আহিছোঁ পৰৱৰ্তী খবৰলৈ তিনিচুকীয়া আৰু ডিব্ৰুগড়ত 24 ঘণ্টীয়া বন্ধৰ আহ্বান জনাই বিপদত ছাত্ৰ সন্থাৰ সম্পাদক শংকৰ জ্যোতি বৰুৱা বৰুৱাৰ বিৰুদ্ধে কঠোৰ আইনী ব্যৱস্থা লোৱাৰ সকিয়নি দিছে ডিব্ৰুগড় আৰক্ষীয়ে ইতিমধ্যে সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱালৈ আইনী জাননী প্ৰেৰণ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে জাননী যোগে আৰক্ষীয়ে বন্ধৰ সময়ত হোৱা ক্ষয় ক্ষতিৰ দায়িত্ব সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই ল'ব লাগিব বুলিও উল্লেখ কৰিছে ইফালে ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকলৈ প্ৰেৰণ কৰা এই জাননীৰ পিছতেই সৃষ্টি হৈছে প্ৰতিক্ৰিয়া উল্লেখ যে সদৌ অসম ছাত্ৰ সন্থাৰ কৰ্মীক ডিব্ৰুগড় আৰক্ষীয়ে প্ৰহাৰ কৰা ঘটনাক লৈ দেওবাৰৰ পৰা তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাত 24 ঘণ্টীয়া বন্ধৰ আহ্বান জনাইছিল ছাত্ৰ সন্থাই আছুৱে আহ্বান জনোৱা বন্ধৰ সময়ছোৱাত স্তব্ধ হৈ পৰে জনজীৱন
আনহাতে ঠায়ে ঠায়ে অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি হয়। ইফালে ডিব্ৰুগড়ত ছাত্ৰ সন্থাৰ একাংশ কৰ্মীক আৰক্ষীয়ে প্ৰহাৰ কৰাৰ খবৰ লাভ কৰাৰ পিছতে শিৱসাগৰ আৰু যোৰহাটৰ পৰা ৰাওনা হোৱা শতাধিক আশু কৰ্মীক আৰক্ষীয়ে ৰাষ্ট্ৰীয় ঘাইপথতে আবদ্ধ কৰি ৰাখিছে। বন্ধ যিহেতু ঘোষণা কৰিছিল ডিব্ৰুগড় জিলা ছাত্ৰ সন্থা, তিনিচুকীয়া জিলা ছাত্ৰ সন্থাই অমানৱীয় অত্যাচাৰৰ প্ৰতিবাদত নিৰ্মমভাৱে যি তেখেতসকলে প্ৰহাৰ কৰিলে তাৰ প্ৰতিবাদত জিলা ছাত্ৰ সন্থাৰ তৰফৰ পৰা বন্ধ ঘোষণা কৰা হৈছিল। জিলা ছাত্ৰ সন্থালৈও এখন নটিচ প্ৰেৰণ কৰা হৈছে আৰু মই শেহতীয়াকৈ দেখিলোঁ মোৰ ঘৰলৈ এখন নটিচ প্ৰেৰণ কৰা হৈছে বন্ধ উঠাই লোৱাৰ, তাত কথা উল্লেখ কৰা হৈছে আৰু লগতে উল্লেখ কৰিছে যে এই বন্ধৰ সময়ত যদি ৰাজহুৱা সম্পত্তি বিনষ্ট কৰে বা জনসাধাৰণৰ কিবা ক্ষয় ক্ষতি হয় তেনেহ'লে ছাত্ৰ সন্থা সম্পূৰ্ণকৈ জগৰীয়া হ'ব, ছাত্ৰ সন্থাই ইয়াৰ সকলো ধৰণৰ খৰচ বহন কৰিব লাগিব, এনেকুৱা ধৰণৰ এখন নটিচ দেখা দিয়া হৈছে। এইখন তেখেতসকলৰ এটা লিগেল প্ৰচিডিঅৰ, আমি তাৰ লিখিত উত্তৰ আমি প্ৰেৰণ কৰিম। এটাই কথা হৈছে যে আমি যেতিয়া অমানৱীয় অত্যাচাৰৰ সন্মুখীন হৈছোঁ, গণতান্ত্ৰিকভাৱে আমি অহিংস পথেৰে আমাৰ যিকোনো ধৰণৰ গণতান্ত্ৰিক প্ৰতিবাদী কাৰ্যসূচী আমি গ্ৰহণ কৰিম আৰু আজি যি কাৰ্যসূচী জিলা ছাত্ৰ সন্থা ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলা ছাত্ৰ সন্থাই গ্ৰহণ কৰিছে সম্পূৰ্ণ গণতান্ত্ৰিকভাৱে সেই কাৰ্যসূচী গ্ৰহণ কৰিছে। কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হোৱা নাই, কোনো ধৰণৰ জনসাধাৰণৰ ক্ষয় ক্ষতি হোৱা নাই, কোনো ধৰণৰ ৰাজহুৱা সম্পত্তিৰ বিনষ্ট হোৱা নাই। গতিকে এই নটিচখনৰ কথা ইয়ালৈ নাহে আৰু নটিচখনৰ উত্তৰত যি লিখিতভাৱে প্ৰেৰণ কৰিব লাগে তাৰ উত্তৰ আমি প্ৰেৰণ কৰিম। আৰু মুঠৰ ওপৰত কথা হৈছে যে যেতিয়া অত্যাচাৰৰ সন্মুখীন হ'ম, সদৌ অসম ছাত্ৰ সন্থাই প্ৰতিবাদ কৰি আহিছে গণতান্ত্ৰিকভাৱে অহিংস পথেৰে আৰু আগলৈও কৰি যাব, যেতিয়াই এনেকুৱা ধৰণৰ অমানৱীয় অত্যাচাৰৰ সন্মুখীন হ'ব, যেতিয়াই আমি ন্যায্যতা নাপাম তেতিয়াই আমাৰ প্ৰতিবাদ চলিব, আহি থাকিবলগীয়া দিনতো আমাৰ সেই প্ৰতিবাদ চলি যাব। আৰু কোনো ধৰণৰ দমন, কোনো ধৰণৰ শাসন, এনেকুৱা ধৰণৰ অগণতান্ত্ৰিক ব্যৱস্থাৰ মাজেৰে কেতিয়াও প্ৰশাসন চলিব নোৱাৰে। এই অগণতান্ত্ৰিক ব্যৱস্থাক আমি মষিমূৰ কৰিব লাগিব আৰু কোনো ধৰণৰ দমনক আমি প্ৰশ্ৰয় নিদিওঁ, সকলো দমনক আমি উফৰাই দিম। সদৌখন ছাত্ৰ সন্থাৰ লগত আগতেও এনেকুৱা দমন চলি আহিছে, কোনো ধৰণৰ দমন কিন্তু আমাৰ আগত টিকা নাই, সকলো দমন উফৰি গৈছে। এতিয়াও এনেকুৱা ধৰণৰ দমনক আমি কেতিয়াও কেৰেপ নকৰোঁ, কোনো ধৰণৰ দমনে সদৌ অসম ছাত্ৰ সন্থাৰ মনোবল ভাঙিব নোৱাৰে, দুগুণ উৎসাহেৰে আমি কাম কৰিম। কেৱল ৰাজনৈতিকভাৱে এনেকুৱা ধৰণৰ কাম কাজবিলাক কৰিলে গণতন্ত্ৰত যে এটা প্ৰভাৱ পৰিব সেই কথা বতৰাবিলাক চৰকাৰে কেৱল লক্ষ্য কৰিলেই হ'ল। না 25 তারিখে যেতিয়া ঘটনাটো হতাহতি ঘটনাটো হৈছিল ছাত্ৰ সন্থাৰ কৰ্মী আৰু উক্ত ৰাজনৈতিক দল দুটাৰ ভাতৃ সংগঠনৰ কৰ্মীসকলৰ মাজত, তেতিয়া সেই সংগঠন দুটাৰ কৰ্মীসকলে আমাৰ ছাত্ৰ সন্থাৰ দুগৰাকী কৰ্মীক মূৰত আঘাত কৰিছিল আৰু সেই সময়ত FIR দিয়া হৈছিল আৰু 3-4 গৰাকী লোকক গ্ৰেপ্তাৰ কৰিছিল যদিও ৰাতিলৈ মুকলি কৰি দিয়া হৈছিল। কিন্তু যোৱাকালি যেতিয়া আমাৰ ছাত্ৰ সন্থাৰ কৰ্মীসকলক গ্ৰেপ্তাৰ কৰিলে আৰু প্ৰতিবাদ যেতিয়া জোৰদাৰ হ'ল তেতিয়া পুনৰ তেখেতসকলক থানালৈ আমন্ত্ৰণ কৰা বুলি আমি জানিবলৈ পাইছোঁ আৰু পৰৱৰ্তী কি পদক্ষেপ গ্ৰহণ কৰিছে আমি সেই বিষয়ে অৱগত নহয় আৰু নিশ্চিতভাৱে এই আৰক্ষী অধীক্ষকগৰাকীৰ আমি বিভিন্ন ব্যক্তিগত তেখেতৰ যিবিলাক একাউণ্ট আছে সেইবিলাক আমি বিচাৰ কৰিছোঁ বা বিভিন্ন ধৰণৰ কাম কাজৰ পৰা আমি দেখিবলৈ পাইছোঁ যে এই আৰক্ষী অধীক্ষকগৰাকী সেই অখিল ভাৰতীয় বিদ্যাপীঠ সংগঠনৰ এগৰাকী পূৰ্বৰ কাৰ্যকৰ্তা আছিল। গতিকে তেখেতে সেয়া আছিলে সংবাদমেলৰ পোনপটীয়া সম্প্ৰচাৰ। সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই আয়োজন কৰিছিল সংবাদমেল আৰু আমি দেখুৱালোঁ পোনপটীয়া সম্প্ৰচাৰ। ৰাজ্যত আজি নিশাৰে পৰা প্ৰযোজ্য হ'ব নতুন এছঅপি। নিশা 10:30 বজাত সকলো দোকান পোহাৰ বন্ধ কৰাৰ পিছতে 11:30 বজাৰ পৰা আৰম্ভ হ'ব সান্ধ্য আইন। ইপিনে 31 ডিচেম্বৰৰ দিনটোক ৰেহাই দিয়া হৈছে কাৰ্ফিউৰ পৰা। ডিচেম্বৰত নাথাকে কৰোনা কাৰ্ফিউ, সেইবুলি ৰেহাই নাপাব সুৰাপাই চালকে। দেওবাৰৰ পৰাই প্ৰযোজ্য হৈছে নতুন এছঅপি। অমিক্ৰণে বিশ্বজুৰি আতংকৰ সৃষ্টি কৰাৰ সময়তে কৰোনাৰ সংক্ৰমণ ৰোধ কৰিবলৈ ৰাজ্য চৰকাৰ পুনৰ সাজু হৈছে। বিভিন্ন নিষেধাজ্ঞা জাৰি কৰি চৰকাৰে নতুন এছঅপি ঘোষণা কৰিলেও 31 ডিচেম্বৰত দিছে শিথিলতা। পিছে সুৰাপায়ী চালকসকল সাৱধান হওক। মুখ্যমন্ত্ৰীৰ দুৰ্ঘটনাবিহীন নতুন বছৰৰ লক্ষ্য পূৰণৰ বাবে সুৰাপায়ী চালকৰ বিৰুদ্ধে 31 ডিচেম্বৰৰ নিশাও চলিব অভিযান। ইতিমধ্যে সুৰাপান কৰি যান বাহন চলোৱা লোকৰ বিৰুদ্ধে ৰাজ্যত আৰম্ভ হৈছে ব্যাপক অভিযান।
যোরহাটতো জিলা প্রশাসন, পরিবহন বিভাগ আর আরক্ষী জিলাখনের বিভিন্ন স্থানত সুরাপাই চালকর বিরুদ্ধে অভিযান চলাইছে। পাঁচটা সার্কেল চলি আছে একেলগে, তো আমি এইকেইদিন চলাই থাকিম রাতে সুরাপাই চালকর কারণে। আমি বিভিন্ন ধরনের কৈছো, দেখিছে আপনি বাসত হেল্পলাইন নাম্বার দি দিছো। সুরাপান করে বাহন চলুয়া চালকক বিহিব 10,000 টাকার জরিমানা। বাতিল হব সুরাপাই চালকর অনুজ্ঞাপত্র। বনভোজ দলের গাড়ি সমূহতো অভিযান চলাব আরক্ষী। সুরাপাই চালকর বিরুদ্ধে অভিযোগ দিবলৈ বিশেষ ফোন নম্বরেরও ব্যবস্থা করেছে যোরহাট জেলা পরিবহন বিভাগে। মানে চালকক আমি নাকি লগাবর কারণে পুরা সব ফালের চেষ্টা করেছো। ব্যবস্থা 10,000 টাকা ফাইন হব, আর আমি নন এফআইআর কেস দিব পুলিশক গোটামে দিয়া, আর ড্রাইভিং লাইসেন্স সাসপেন্ড হব। নতুন এসওপি অনুসরি নিশা 11:30 বজার পুয়া 6 বজালে থাকিব নৈশ সান্ধ্য আইন, লগতে মাস্ক পরিধান করা সম্পূর্ণ বাধ্যতামূলক। মাস্ক নিপিন্ধিলে 1,000 টাকার জরিমানা বিহিব আরক্ষী প্রশাসনে। চালকর মাজত সজাগতা সৃষ্টির বাবে দেওবারে গুৱাহাটীৰ গণেশগুৰিত এক সজাগতামূলক অনুষ্ঠানৰ আয়োজন কৰা হয়। যাতে সহায় দিন আছে শিল্পীসকলে, অনাগত দিনত আমি দেখিছোঁ তীক্ষ্ণ দৃষ্টি রাখিব মহানগর আরক্ষী। মনত রাখিব, আইন উলঙ্ঘা হলেই আলোহী হব সরকার। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। নতুন এসওপি দিয়া হয়েছে, কিন্তু তার মাজতো 31 ডিসেম্বর রেহাই দিয়া হয়েছে। কিন্তু 31 ডিসেম্বর রেহাই দিলেও যাতে সর্বসাধারণ লোকে যিখিনি নিয়ম বান্ধি দিছে সেইখিনি যাতে সকলে মানি চলে তার বাবে আহ্বান জানাইছে সরকার প্রশাসনে, নহলে বিহিত ব্যবস্থা লওয়ার কথা ঘোষণা করেছে সরকারে। নতুন এসওপির লগতে 31 ডিসেম্বরও যাতে সকলো সাবধান হয়, সুরাপাই হয়ে যাতে গাড়ি নচলায় বা নিজে সাবধানতা অবলম্বন করে তার বাবে বিশেষভাবে আহ্বান জানা হয়েছে। কার্ফিউ ক্ষেত্রে শিথিলতা থাকিব যদিও সুরাপাই চালকর বিরুদ্ধে হস্তম হব আরক্ষী প্রশাসন, গতিকে সকলকে সতর্ক হয়ে থাকি সজাগ হয়ে থাকি আহ্বান জানাইছে। আমি পুনপটিয়াকৈ গৈছো আমার জ্যেষ্ঠ সাংবাদিক বিপুল বর্মনের ওসরলে। বিপুল, আপনার ওসরলে আহিছো আর দেখা পাওয়া গেছে যে নতুন এসওপি দিয়া হয়েছে, কিন্তু 31 ডিসেম্বর বিশেষভাবে রেহাই দিয়া হয়েছে। কিন্তু যদিও 31 ডিসেম্বর রেহাই দিয়া হয়েছে, কিন্তু সকলকে আহ্বান জানাইছে যাতে যিখিনি নীতি নিয়ম আছে বা যিখিনি আইন মতে চলবলে সকলকে আহ্বান জানা হয়েছে, কিন্তু তার মাজত সতর্ক হয়ে থাকি সজাগ হয়ে থাকি যাতে অমিক্রণে প্রভাব পেলাব নয় তার সতর্ক হয়ে থাকি দিছে। কিন্তু 31 ডিসেম্বর রেহাই দিলেও বিশেষভাবে সতর্ক হয়ে থাকি, বিশেষকে সুরাপাই যখন লোক আছে বিশেষ সতর্কতা অবলম্বন করবলে আহ্বান জানা হয়েছে। চাওক প্রিয়ঙ্কা, অমিক্রণের যাতে অধিক সংক্রমণ নহয় আর ইতিমধ্যে বিশ্বর কেবাখনো দেশত সম্পূর্ণ লকডাউন দিবলগীয়া হয়েছে বা যথেষ্ট লোকের মৃত্যু হয়েছে বা সংক্রমণের সংখ্যা বৃদ্ধি হয়েছে, আর তালৈ চাই আমি দেখিছো যে ভারতবর্ষতো বিভিন্ন রাজ্যত ইতিমধ্যে অমিক্রণের যে ভাইরাসে ইতিমধ্যে বিয়পি পড়ছে, আর অসমতো এজন দুজন লোকের পোৱা কথা কৈছিলে। এতিয়া কথা হৈছে, যোৱাকালি আমার স্বাস্থ্যমন্ত্রী কেশব মহন্ত তেখেতে নিজেই কলিয়াবৰত সংবাদমেল দিছিল আর এসওপি খন রাজ্য সরকার তরফের পর তেখেতে ঘোষণা করেছে। এসওপি খন এনে ধরনের যে আপনার, আপনি ঠিকই কৈছে যে 31 তারিখের 31 ডিসেম্বর দিনাখনের একটা সুবিধা করে দিছে সেইদিনাখন, কিন্তু তার বাইরে আজিরে পর ইতিমধ্যে কার্যকরী হয়েছে যে নিশা 11:30 বজার পুয়া 6 বজালেকে এটা সান্ধ্য আইন থাকিব। আপনার কোনো ধরনের এইখানে সময় লোকে চলাফুরা করব নয়, জরুরীকালীন সেবাত থাকা লোকসকলের বাহিরে। আর বাকি অন্যান্য ক্ষেত্রে আমি কৈছো যে বিয়া সবাহত 200 লোক থাকিব পারিব বা তেনে যা থিয়েটার হল বা সিনেমা হল আছে বা অডিটোরিয়াম আছে তাতে 50% লোক এটেন্ড করব পারিব, আর দুইটা ডোজ থাকিব লাগিব। গতি এনে ধরনে ইতিমধ্যে যে আমি এটা 2020 চনের মার্চ মাসের 23 তারিখের যে ধরনের পর্যায়ক্রমে আমি লকডাউন পাই আছিলো, এতিয়া লকডাউন নহয় কিন্তু লকডাউনের একটা অংশ যে আমি সান্ধ্য আইন এটা আমি পালো পুনের মাজতে কেমামান বন্ধ আসে। এটা যে অমিক্রণ প্রথমতে ইয়ার নাম আসলে কোভিড, আর এটা কোভিডরে অন্য একটা যেধরনের এটা অমিক্রণ নামে গোটে বিশ্বতে সন্ত্রাস চলাই আছে বা যেটা যেধরনের ভাইরাসটা বিয়পি পড়ছে, গতি তারপর যাতে আমি ভারতবর্ষ বা অসমে যাতে আমি হাত সারি থাকবো পড়ি। প্রিয়ঙ্কা, ইয়ার বাবে এনে ধরনের এটা যোৱাকালি হয়। বিপুল বর্মন, ধন্যবাদ জানাইছো।
দেশৰ 19খন ৰাজ্যলৈ বিয়পিছে কোভিডৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনৰ দ্ৰুত সংক্ৰমণক লৈ উদ্বিগ্ন প্ৰধানমন্ত্ৰীয়ে আচম্বিতে ভাষণ দি সতৰ্ক কৰি দিলে দেশবাসীক। লগতে শীঘ্ৰে কিশোৰ কিশোৰীৰ টীকাকৰণ প্ৰক্ৰিয়া আৰম্ভ হ'ব বুলিও ঘোষণা কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। দেশত অমিক্ৰনৰ দ্ৰুত সংক্ৰমণ, অমিক্ৰন সংক্ৰমণক লৈ উদ্বিগ্ন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী শনিবাৰে নিশা হঠাৎ দেশবাসীক সম্বোধন, সতৰ্ক কৰি দিলে জনগণক। বিশ্বৰ কেইবাখনো ৰাষ্ট্ৰৰ লগতে ভাৰততো ক্ৰমাৎ ভয়াৱহ ৰূপ ধাৰণ কৰিছে কৰোনাৰ নতুন ভেৰিয়েণ্টে। অমিক্ৰনৰ দ্ৰুত সংক্ৰমণক লৈ উদ্বিগ্ন হৈ ইখনৰ পিছত সিখন পৰ্যালোচনা বৈঠকত মিলিত হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। তাৰ মাজতে শনিবাৰে নিশা আচম্বিতে দেশবাসীক সম্বোধন কৰি কেতবোৰ গুৰুত্বপূৰ্ণ ঘোষণা কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। শীঘ্ৰে 15-18 বছৰ বয়সীয়া কিশোৰ কিশোৰীয়ে লাভ কৰিব কৰোনাৰ টীকা। 3 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব কিশোৰ কিশোৰীৰ টীকাকৰণ প্ৰক্ৰিয়া। লগতে 60 ঊৰ্ধৰ লোক আৰু কৰোনা যোদ্ধাই লাভ কৰিব প্ৰিকচন ড'জ। 10 জানুৱাৰীৰ পৰা 60 ঊৰ্ধৰ লোকৰ লগতে দেশৰ প্ৰতিগৰাকী কৰোনা যোদ্ধাক প্ৰিকচন ড'জ দিয়াৰ ঘোষণা কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। 15 সাল সে 18 সাল কি আয়ু কে বীচ কে যো বচ্চে হ্যাঁ আম উনকে লিয়ে দেশ মে ভ্যাকসিনেশন প্রারম্ভ হোগা। 2022 মে 3 জানুয়ারি কো সোমবার কে দিন সে ইসকি শুরুয়াত কি জায়েগি। ইয়ে ফ্যাসলা कोरोना के खिलाफ देश की लड़ाई को तो मजबूत करेगा ही, स्कूल कॉलेजों में जा रहे हमारे बच्चों की और उनके माता पिता की चिंता भी कम। ओमिक्रोन द्रुत संक्रमण को जनता शंकित नहबले आह्वान प्रधानमंत्री। অবশ্যে মাস্ক পরিধান করার লগতে কোভিডৰ সকলো নীতি নিয়ম সুচাৰুৰূপে পালন কৰি মহামাৰীৰ সৈতে মোকাবিলা কৰিবলৈ আহ্বান জনালে দেশৰ জনগণক। কিয়নো সাবধান সজাগতাৰ লগতে ভেকচিনে হৈছে কোভিড বিৰোধী যুদ্ধৰ একমাত্ৰ অস্ত্ৰ। কি ব্যক্তিগত স্তৰ পৰ সবি দিশা নিৰ্দেশৰ কা পালন কৰোনা সে মোকাবিলে কা বহুত বড়া হথিয়াৰ হে। और दूसरा हथियार है वैक्सीनेशन। हमारे देश ने भी इस बीमारी की गंभीरता को समझते हुए बहुत पहले वैक्सीन निर्माण पर मिशन मोड में काम करना शुरू कर दिया। আনফালে চাইকভিৰ পিছত এইবাৰ শিশুৰ বাবে অনুমোদন পালে আন এক ভেকচিনে। বিপদকালত 12-18 বছৰ বয়সৰ কিশোৰ কিশোৰীক দিবলৈ ভাৰত বায়'টেকে প্ৰস্তুত কৰা ভেকচিনক মান্যতা দিলে ড্ৰাগ কণ্ট্ৰল জেনেৰেল অফ ইণ্ডিয়া চমুকৈ DCGI-এ। উল্লেখ যে ভাৰতত এই পৰ্যন্ত কৰোনাৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনত আক্ৰান্ত হৈছে 4 শতাধিক লোক। 19খন অমিক্ৰন সংক্ৰমিত ৰাজ্যৰ 108জন আক্ৰান্তৰে শীৰ্ষত আছে মহাৰাষ্ট্ৰ, দ্বিতীয় স্থানত আছে ৰাজধানী দিল্লী। ইখনৰ পিছত সিখন ৰাজ্যলৈ কৰোনাৰ নতুন ভেৰিয়েণ্টে গা কৰি উঠাত শংকিত হৈ পৰিছে দেশৰ জনতা। অৱশ্যে তাৰ মাজতে পুনৰবাৰ দেশবাসীক অভয়বাণী দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। ঘূৰি আহিম চিটিৰ মাজলৈ, কিন্তু তাৰ আগতে লৈছো পুনৰ এটা বিৰতি।